মোৰ ইউটিউব চেনেল চৰকাৰী আঁচনিলৈ আপোনালোকক স্বাগতম জনাইছো। আজি মই আপোনালোকক এমপ্লয়মেন্ট এক্সচেঞ্জ কাৰ্ড কেনেকৈ ডাউনলোড কৰিব পাৰি অনলাইনত মই হেতু পদ্ধতি আজি আপোনালোকক দেখাই দিম। সেইকাৰণে আপোনালোকে আগলৈ মোৰ ভিডিওটো সাবস্ক্ৰাইব কৰিব। আপোনালোকৰ এইখিনি ডায়লগ বক্স এটা আহি যাব। এই ডায়লগ বক্সটো আহি যাব। আপোনালোকে ইয়াতে ক্লিক কৰি দিব। আপোনালোকে ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এনেকৈ এটা ওয়েব পেজ খোলা খাব। এই ওয়েব পেজত আপোনালোকে এটো হেৱা হেতুৰ ওয়েব পেজ হয়। এই ওয়েব পেজটো আপোনালোকে সার্ভিসত যাব। এটো সার্ভিস দেখা পাই আছে আপোনালোকে। সার্ভিস দেখা পাই আছে আপোনালোকে। সার্ভিসত ক্লিক কৰি দিব। সার্ভিসত ক্লিক কৰি দিয়াৰ লগে লগে তলৰ পিনে কেইটামান লিংক আহিব। আপোনালোকে সেই লিংকটোত ক্লিক কৰিব। সার্ভিস अवेलेबल অনলাইন এই লিংকটোত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ এটা ওয়েব পেজ আহি যাব। এটো ওয়েব পেজত আপোনালোকে তলৰ পিনে যাব। তলৰ পিনে গলে আপোনালোকে চাব পাৰিব আপোনালোকে তলৰ পিনে গলে চাব পাৰিব স্কিল এমপ্লয়মেন্ট এন্ড এন্টাৰপ্ৰেনিয়ৰশিপ। আপোনালোকে এইটো ইয়াতে এটা ক্লিক কৰি দিব। আপোনালোকে ইয়াতে এটা ক্লিক কৰি দিব। ক্লিক কৰা দিয়াৰ লগে আপোনালোকে ওপৰৰ পিনে যাই চাব। আপোনালোকৰ এনেকুৱা এটা বক্স খোলা খাব। এই বক্সটোত আপোনালোকে যাই চাব। ইয়াত লিখা আছে registration card of employment seeker in employment exchange, registration of employment seeker in employment exchange, renewal of registration card of employment seeker in employment exchange. আপোনালোকে আগতে ৰেজিষ্ট্ৰেচন কৰা আছিল, যদি আপুনি সেই কাৰণে ডাউনলোড কৰিব আহিছে, আপোনালোকে সিম্পলি এইটো ইয়াতে ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰি দিব আপোনালোকে সিম্পলি। যেহেতু আপোনালোকৰ অলৰেডি ৰেজিষ্ট্ৰেচন কৰা আছিল, আপোনালোকে জাস্ট ডাউনলোড কৰিব আহিছে। এপ্লাইত ক্লিক কৰি দিব। এপ্লাই ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ এনেকুৱা এটা বক্স ক্ৰিয়েট হ'ব। ইয়াতে লিখা আছে এপ্লাই উইথ আধাৰ। ইয়াতে লিখা আছে এপ্লাই উইথ আধাৰ। এপ্লাই উইথ আধাৰত ক্লিক কৰি দিব। এপ্লাই উইথ আধাৰত ক্লিক কৰিব দিয়াৰ লগে লগে ইয়াতে চাৰিটা অপচন আছে, সিটিজেন, PFC, CSC, অফিচিয়েল। যেহেতু আমি সিটিজেনত থাকিব দিম বস্তুটো। তাৰ পিছত লগইন আৰু বা ৰেজিষ্ট্ৰেচনত ক্লিক কৰি দিম। ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ তাতে ইয়াত এনেকুৱা এটা বক্স ওপেন হ'ব। এই বক্সটোত আপোনালোকে যদি ই প্ৰমাণ আগতে ৰেজিষ্ট্ৰেচন কৰা নাই তেতিয়াহ'লে কৰি ল'ব। লিখা আছে সাইন ইনটু ইয়োৰ একাউণ্ট ভায়া ই প্ৰমাণ। ই প্ৰমাণৰ সহজত আপোনালোকৰ পেজটো লগইন কৰিব লাগিব। সেইকাৰণে আপোনালোকৰ প্ৰথমতে সাইন আপ কৰিব লাগিব। প্ৰথমে সাইন আপ কৰিবলৈ হ'লে তলৰ পিনে এটা হেৰি আছে, ডায়লগ বক্স আছে, নিউ ইউজাৰ সাইন আপ ফৰ মেৰি পেহচান। ইয়াত আপোনালোকে ক্লিক কৰিব লাগিব। ইয়াতে ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এনেকুৱা এটা টেক্সট বক্স ক্ৰিয়েট হ'ব। এইটো আপোনালোকে এটা কাম কৰিব, মেৰি পেহচানত ইয়াত জাষ্ট নিজৰ মোবাইল নম্বৰটো দি জেনাৰেট OTP মাৰি দিব। ইয়াতে এটা OTP আহিব। OTPটো পুট কৰি দি ভেৰিফাই কৰি দিব। তাৰপিছত নিজৰ নাম, ইউজাৰ নেম, পাছৱৰ্ডটো দি আৰু ডেট অফ বাৰ্থটো দি আপোনালোকে সাইন আপত ক্লিক কৰি দিব। সাইন আপত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ই প্ৰমাণটো সাইন আপ হৈ যাব। তাৰপিছত আপোনালোকে আকৌ ই প্ৰমাণৰ সাইটত যাব। ই প্ৰমাণৰ সাইটত যাই আপোনালোকে সাইন ইন কৰি দিব। বাস সিম্পলি সাইন ইন কৰি দিব। সাইন ইন কৰি দিয়াৰ লগে লগে আপোনালোকৰ এনেকুৱা এটা ইন্টাৰফেস ওপেন হ'ব। আপোনালোকৰ এনেকুৱা এটা পেজ খোলা খাব। খোলা খোৱাৰ লগে লগে আপোনালোকে ইয়াতে তলৰ পিনে চাই আছে, ইয়াতে এটা অপচন দিয়া আছে। আপোনালোকে এইটো হ'ল পুৰণা ভাৰ্সন, ওল্ড ভাৰ্সন। আপোনালোকে নিউ ভাৰ্সনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ যোনটো এমপ্লয়মেন্ট এক্সচেঞ্জ কাৰ্ড আছিল সেইটো অটোমেটিক শো হৈ যাব। আপোনালোকে তলৰ পিনে যাব। যোৱাৰ লগে লগে চাওক আপোনালোকে ইয়াতে মোৰ টোটাল ডিটেইলছ
এমপ্লয়মেন্ট এক্সচেঞ্জৰ ডিটেইলছ খিনি ইয়াতে লিখা আছে যে মই কেতিয়া হেৰি কৰিছিলো এমপ্লয়মেন্ট ৰেজিষ্ট্ৰেচন কৰিছিলো ইয়াতে লিখা আছে ৰেজিষ্ট্ৰেচন অফ এমপ্লয়মেন্ট সিকাৰ এমপ্লয়মেন্ট এক্সচেঞ্জ ফৰ আদাৰ বেস্ট মই আদাৰ বেস্ট কেনেকৈ মই এমপ্লয়মেন্ট ৰেজিষ্ট্ৰেচন কৰিছিলো আৰু এপ্লিকেশন ডিটেইলছ নম্বৰটো হল এইটো আৰু ডেট লিখা আছে ইনিশিয়েট ডেট সাবমিশন ডেট আৰু মোৰ স্ট্যাটাসটো ইয়াতে আছে চাব পাৰিব আপোনালোকে স্ট্যাটাসটো ডেলিভাৰ্ড তাৰ মানে মোৰ এমপ্লয়মেন্ট এক্সচেঞ্জ কাৰ্ডটো হৈ গৈছে এতিয়া মোৰ ডাউনলোড কৰিব লাগে ডাউনলোড কৰাৰ লগে লগে সিম্পলি আমি ট্ৰেক এপ্লিকেশনত ক্লিক কৰি দিম ট্ৰেক এপ্লিকেশনত ক্লিক কৰি দিয়াৰ লগে লগে আমাৰ এটা নতুন পেজ এটা আহি যাব এই পেজত গোটেই ডিটেইলছটো আপোনালোকে ইয়াতে পাই যাব সিম্পলি তলৰ পিনে এটা বক্স আছে ইস্যু ডকুমেন্টস ইয়াতে লিখা আছে ডাউনলোড ইস্যুড ডকুমেন্ট আপোনালোকে ইয়াতে এটা ক্লিক কৰি দিব ডাউনলোড হৈ যাব তাৰপিছত আপোনালোকে ভিউ কৰি এমপ্লয়মেন্ট এক্সচেঞ্জ যোনখন কাৰ্ড আছিল ডিটেইলছটো আপোনালোকে পাই যাব তো আজিৰ কাৰণে এইখিনিয়ে আছিল আপোনালোকে কেনেকৈ এমপ্লয়মেন্ট এক্সচেঞ্জ কাৰ্ডটো ডাউনলোড কৰিব পাৰিব সৰু এটা ভিডিও ভাল লাগিলে লাইক কৰিব আৰু সাবস্ক্ৰাইব কৰিব ধন্যবাদ